হেল্ল' এভ্ৰি ওৱান অ' গাইজ ৰ'বচোন ৰ'ব আজি এটা বিশেষ টপিক লৈ আহিছোঁ অঁ বিশাল ফুকনৰ দৰে যদি মোৰো এজন ভাই থাকিলে হয় তেতিয়াহ'লে ময়ো কিমান কটিপতি হ'ব পাৰিলোঁ হয় হয়নে নহয় ক'বচোন পিছে কোনোবা পাতিলোৱা ভাই হ'বা নেকি নে দাদা হ'বা হ'লেই হ'ল আৰু ভাই দাদাৰ কথা কি আছে আৰু মানি মানিটোৱেই মেইন না এতিয়া গাইজ কি হ'ব তেলখন ওলটি থাকিল মানে কি হ'ল এতিয়া নিজে আকৌ জাল পাতি কিনে আৰক্ষীৰ হাতত থৰা দিলে নহয় আহি কিনে আৰু মোৰ দৰে ইমান ধুনীয়া ছোৱালীজনী থাকোঁতেই বিচাৰে মূৰতিটোক কিয় লাইন মাৰিব লাগে সেই মূৰতিটোক পাতি ল'ব লাগেনে পাণ ভণ্টি আৰু মই ইমান ধুনীয়া সাঁচি কাচি কিনে তাৰ কাৰণে মই ৰখি আছিলোঁ তেতিয়াহ'লে সি যদি মোৰ প্ৰেমতে পৰি থাকিলে হয় আৰু প্ৰেমত পৰিলোৱা নাই পাতি লোৱা ভায়েকে হয় না দিয়ক আৰু কি বুলি ক'ম প্ৰেমে বুলি ক'ব লাগিব পাতিলোৱা ভায়েকৰ লগত যদি হানিমুন যায় আৰু কি আৰু ক'ম আৰু প্ৰেমে বুলি ক'ব লাগিব ন এই মই থাকোঁতে সেই মৰুটিটোৰ লগত কিয় যাব লাগে কওকচোন বিশাল সিটো সি মোক কি পাত্তা পাব সেই দেহত মাংসই নাই পূৰা লগা বেমাৰে ধৰিছে সিয়া আৰু ইয়াৰ দেহত মাংস নাই মোক কি পাত্তা পাব সেই ন সেইটো ভাবিছোঁ যে এইবাৰ নহয় বিশালতকৈ মই অতি আৰু ধনী মানুহ চাব লাগিব মানে পাতি ল'বৰ কাৰণে দেই ভাই আৰু কোন মই পাতি লোৱা খাই হোৱা জল্দি জল্দি কমেণ্ট কৰি জনাব দেই বেয়া নাপাবা ক'ৰবাত পাই যদি বকি থাকোঁ আৰু